নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই আজি পানীলাওৰ পৰঠা বনাবলৈ লৈছোঁ। এয়া এইটো পানীলাও, এই পানীলাওটোৰে পৰঠা বনাম ৰাতিপুৱাৰ ব্ৰেকফাষ্টত। আপোনালোকক দেখাম, যদি ভাল লাগে আপোনালোকেও বনাই খাব। প্ৰথমতে মই পানীলাওটোৰ বাকলি গুচুৱাই ল'ম। এতিয়া ভালদৰে ধুই ৰুকনিত ৰুকি ল'ম। এয়া ৰুকি ল'লোঁ। এতিয়া পানীলাওৰ পৰা চেপি উলিয়াই ল'ম ভালদৰে, নহ'লে আটাটো মাৰোঁতে অকণমান অসুবিধা হয় পানীটো থাকিলে। এতিয়া মই চপাৰত পিঁয়াজ আৰু ধনিয়াৰ পাত দিছোঁ, চপ কৰি লৈছোঁ। ভালদৰে চপ কৰি ল'ম। ইয়াতে খুব সহজতে হয় চপ কৰি ল'লে। এয়া পিঁয়াজ আৰু ধনিয়াৰ পাত চপ কৰি লৈছোঁ। এতিয়া আটা 2 কাপ লৈছোঁ। বেচন 1 চামুচ, চুজি 1 চামুচ। এতিয়া ৰুকি লোৱা পানীলাওখিনি দিলোঁ আৰু এয়া চপ কৰি লোৱা ধনিয়াৰ পাত আৰু পিঁয়াজ মিক্স কৰি লৈছোঁ। এতিয়া মই আজৱাইন কেইটামান দিছোঁ, গোন্ধটো ভাল হয় আজৱাইন দিলে। আৰু নিমখ এড কৰি দিলোঁ, ধনিয়া গুড়ি দিছোঁ অলপ, অকণমান আদা দিছোঁ। এয়া ভালদৰে মাৰি লৈছোঁ আটাটো। খুব ধুনীয়া হৈছে, মাৰোঁতে চফ্ট হৈছে। এতিয়া মই বেলনাত বেলি ল'ম। পানীলাওৰ এই পৰঠাকেইখন খাবলৈ বহুত ভাল হয়, হেল্ডিও হয়। বনাই খাব আপোনালোকেও। আৰু ৰেচিপিটো যদি ভাল লাগিছে, নতুনবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বেল আইকনটো টিপিব আগলৈ নতুন ভিডিঅ' পাবৰ কাৰণে। শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব কেনেকুৱা হৈছে ৰেচিপিটো।
এয়া মোৰ ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল, পানীলাওৰ পৰঠাৰ ব্ৰেকফাষ্ট। গৰমে গৰমে খাই বহুত ভাল লাগে। আপোনালোকেও বনাই খাব। আজিলৈ আহিছোঁ, নমস্কাৰ।